Hi friend, welcome to my channel Hopali's Kitchen. আজি মই আপোনালোকৰ ওচৰলৈ জাতিলাওৰ লগত বনোৱা মাছৰ জোলৰ ৰেচিপি লৈ আহিছো। তেনেহলে বলকচোন ভিডিওটো আৰম্ভ কৰো। আৰু এই মাছখিনি মই ভালকৈ কাটি বাছি ধুই মাছখিনি মই ফ্ৰাই কৰি আছো। ফ্ৰাই কৰোতে মই এখন কেৰাহীত মই তেল গৰম হ'ব দিছিলো আৰু তেলখিনি মই ভালকৈ গৰম হোৱাৰ পাছতেই মাছখিনি মই দি দিলো। আৰু মাছখিনি মই হালধি আৰু নিমখ সানি লৈছিলো। এনেকৈ মই ৰঙচুৱা হোৱালৈকে মাছখিনি মই ফ্ৰাই কৰি লম ভালকৈ। আৰু তৰকাৰী বনাবলৈ মই আদা আৰু নহৰু জলকীয়া পেষ্ট লৈছো আৰু লগতে মই সৰিয়হ আৰু পিয়াজৰ পেষ্টটো বনাই লৈছো আৰু লৈছো মই ইয়াত লাও আৰু আলু লাওখিনি মই ভালকৈ এনেকৈ মই সৰুকৈ মই কাটি লৈছো আৰু এইখিনি মই ভালকৈ মই সাফা কৰি লৈ ধুই ললো আৰু লৈছো মই হালধি জিৰা পাউডাৰ ধনিয়া পাউডাৰ আৰু ৰেড চিলি পাউডাৰ আৰু গৰম মছলা লৈছো গোটেইখিনি মই আধা চামুচ কৰি লৈছো নিমখ ইয়াত মই সোৱাদ অনুযায়ী দিম আৰু এই মাছখিনি মই ফ্ৰাই কৰাৰ পাছতে উলিয়াই ৰাখিছো মই এখন প্লেটত আৰু একেখন কেৰাহীতে এতিয়া মই ইয়াত মই তৰকাৰীখিনি বনাম আৰু প্ৰথমতে ইয়াত মই পিচি থোৱা সৰিয়হ আৰু পিয়াজৰ পেষ্টখিনি এড কৰিছো ইয়াত মই গোটেইখিনি দি দিম সৰিয়হ ইয়াত মই ডাঙৰ চামুচেৰে মই 4 চামুচ লৈছিলো আৰু সৰিয়হখিনি অকমান দেৰি মই তিয়াই ৰখা পাছতে এইখিনি মই ভালকৈ এটা মিহি পেষ্ট বনাই লৈছিলো আৰু এনেকৈ মই লৰাই গোটেইখিনি ভালকৈ মিক্স কৰি লম আৰু এইখিনি মই কেই সেকেন্ড মান ভাজি লোৱাৰ পাছতে ইয়াত মই পিচি থোৱা আদা নহৰু জলকীয়া পেষ্ট মই 2 চামুচ দিছো আৰু এইখিনিও ভালকৈ মই লৰাই ভাজি লম আৰু এইখিনি ভাজি লোৱাৰ পাছতে ইয়াত মই শুকান মছলাখিনি এড কৰি দিছো আৰু এইখিনিও ভালকৈ মই লৰাই এনেকৈ ভাজি লম আৰু মছলাখিনি মই ভাজি লোৱাৰ পাছতে ইয়াত মই কাটি থোৱা লাও আৰু আলুখিনি দি দিম ইয়াত মই দি দিলো এয়া সবজিখিনি আৰু ইয়াত মই লগতে দিলো ইয়াত মই নিমখ সোৱাদ অনুযায়ী আৰু এইখিনি মই ভালকৈ এনেকৈ লৰাই মিক্স কৰি দিম গোটেই মছলাখিনিৰ লগতে ঢাকনি লগাই মই সিজিবলৈ দিম আৰু এয়া 10 মিনিটৰ পিছত ইয়াত মই সৰুকৈ মই কাটি থোৱা বিলাহী দিছো এটা মিডিয়াম সাইজৰ আৰু বিলাহীখিনি দি মই ঢাকনি লগাই আৰু 15 মিনিট সিজিবলৈ দিম এয়া 15 মিনিটৰ পিছত গোটেইখিনি ভালকৈ সিজি গ'ল ইয়াত মই 2 গিলাচ পানী দিম আৰু আপোনাক ইয়াত যিমান বিচাৰে পানী সিমান দিব পাৰে আৰু পানীখিনি দি মই আকৌ এবাৰ ভালকৈ মিক্স কৰি লৈছো এইখিনি আৰু এইখিনি মই অলপ সময় উতলিবলৈ দিম আৰু এয়া অলপ সময় পাছত ইয়াত মই ফ্ৰাই কৰি থোৱা মই দি দিছো মাছকেইডোখৰ আৰু মাছকেইডোখৰ দি মই দুটামান উতল অহাৰ পাছতে মই তৰকাৰীখিনি ৰেডি হৈ যাব মই নমাই ৰাখি দিম আৰু এয়া মোৰ তৰকাৰীখিনি ৰেডি হৈ গ'ল আপোনালোকে এনেকৈ বনাই চাব কেনেকুৱা পালে মোক জনাব কমেণ্টত ইমান দেৰি মই ভিডিওটো চোৱাৰ কাৰণে সকলোকে মই ধন্যবাদ জনাইছো